আৰু পুনৰ জনাও যে ঋষভ পণ্টক লৈ যোৱা হ'ব ঋষভ পণ্টক দুটাকৈ অস্ত্রোপচাৰ সম্পন্ন হ'ব ক্ৰিকেটাৰজনৰ অন্ততঃ 9টা মাহ সময় লাগিব পণ্ট সুস্থ হৈ উঠাৰ বাবে পণ্টৰ শৰীৰৰ বিভিন্ন স্থানত এতিয়া আঘাত দেখিবলৈ পোৱা গৈছে কিন্তু আঁঠুৰ আঘাতক লৈ অধিক চিন্তিত হৈ পৰিছে বৰ্তমান চিকিৎসকসকল মুম্বাইত চিকিৎসা আৰম্ভ হৈছে ঋষভ পণ্টৰ তেওঁ লিগামেণ্টৰ অস্ত্রোপচাৰ হ'ব এয়াৰ এম্বুলেন্সৰে ঋষভ পণ্টক মুম্বাইৰ এখন ব্যক্তিগত হস্পিটেললৈ লৈ যোৱা হয় চিকিৎসকৰ মন্ততে মতে অন্ততঃ 9টা মাহ লাগিব পণ্ট সুস্থ হৈ উঠাৰ বাবে পণ্টৰ শৰীৰৰ বিভিন্ন স্থানত আঘাত আছে কিন্তু আঁঠুৰ আঘাতক লৈ এতিয়া অধিক চিন্তিত হৈ পৰিছে চিকিৎসকসকল পণ্টক আঁঠু আৰু গুৰুহাৰ অস্ত্রোপচাৰৰ বাবে শীঘ্ৰে লৈ যাব লাগিব লণ্ডনলৈ আৰু কিয় লণ্ডনলৈ নিয়া হ'ব ঋষভ পণ্টক এতিয়ালৈকে তিনিটা অস্ত্রোপচাৰ কৰা হৈছে আঁঠুৰ আঘাতক লৈ এতিয়া অধিক চিন্তিত হৈ পৰিছে চিকিৎসকসকল আঁঠুৰ অস্ত্রোপচাৰৰ বাবে যাব লণ্ডনলৈ গুৰুহাৰ অস্ত্রোপচাৰো কৰা হ'ব পাৰে লণ্ডনত বৰ্তমান ককিলাবেন ধীৰুভাই আম্বানী হস্পিটেলত আছে ঋষভ পণ্ট অন্ততঃ 9টা মাহ লাগিব ঋষভ পণ্ট সুস্থ হৈ উঠিবলৈ মুম্বাইত লিগামেণ্টৰ অস্ত্রোপচাৰ সম্পন্ন হৈছে বিষ উপশমৰ বাবে দিয়া হৈছে পেইন থেৰাপী ঋষভ পণ্টক হস্পিটেলত সাক্ষাৎ কৰিছে নেকি উৰ্বশী ৰটেলাই উৰ্বশী ৰটেলাই শ্বেয়াৰ কৰিছে ঋষভ পণ্ট ভৰ্তি হৈ থকা হস্পিটেলৰ ফটো ঋষভ পণ্টৰ সৈতে প্ৰেমৰ সম্পৰ্কক লৈ চৰ্চালৈ আহিছিল উৰ্বশী ৰটেলা ঋষভ উৰ্বশীৰ প্ৰেম বিতৰ্কক লৈ চৰ্চিত হৈছিল ছচিয়েল মিডিয়া কিন্তু এজনেও স্বীকাৰ কৰা নাছিল প্ৰেমৰ কথা এতিয়াও ধূসৰ হৈ আছে দুয়োজনৰ প্ৰেমৰ বিষয়টো ইয়াৰ মাজতে ঋষভ পণ্টক উৰ্বশী ৰটেলাই সাক্ষাৎ কৰিছে বুলি আহিছে চৰ্চা 2018 চনত ঋষভ উৰ্বশীৰ প্ৰেমক লৈ তুমুল চৰ্চা হৈছিল দুয়োজনক তেতিয়া প্ৰায় একেলগে ৰেষ্টুৰেণ্ট পাৰ্টিত দেখিবলৈ পোৱা গৈছিল কিন্তু 2019 চনত প্ৰেমৰ কথা অস্বীকাৰ কৰে পণ্টে আনকি ঈশা নেগিহে নিজৰ প্ৰিয়সী বুলি ইনষ্টা পোষ্ট কৰিছিল ঋষভ পণ্টে ইয়াৰ পিছতে দুয়োজনে ইনষ্টাগ্ৰামত ইংগিতধৰ্মী বাইকৰে আক্ৰমণ প্ৰত্যাক্ৰমণ কৰিছিল আনকি উৰ্বশীয়ে ঋষভক চতু ভাইয়া বুলিও আখ্যা দিছিল অৱশ্যে ঋষভ পণ্টৰ দুৰ্ঘটনাৰ পিছত বগা হাৰ্ট ইমোজিৰ সৈতে পোষ্ট দি প্ৰাৰ্থনা কৰিছিল উৰ্বশীয়ে